নমস্কাৰ বন্ধুসকল আমাৰ চেনেলটোলৈ আপোনাক স্বাগতম জনাইছোঁ আপুনি চাই আছে আজিৰ দিনটোৰ অসমীয়া ৰাখি ফল আহক আমি প্ৰথমতে জানি লওঁ আজিৰ দিনটোৰ পঞ্চাংগসমূহ আজি ইংৰাজী দুহেজাৰ চৌবিছ চনৰ ছেপ্টেম্বৰ মাহৰ তিনি তাৰিখ আৰু অসমীয়া ঊনৈছশ ছয়চল্লিছ শকাব্দৰ ভাদ মাহৰ সোতৰ তাৰিখ আজি মঙলবাৰ অমাৱস্যা তিথি আৰু পূৰ্ব ফাল্গুনী নক্ষত্ৰ আজি সূৰ্যোদয় হ'ব পাঁচ বাজি চাৰি মিনিট একৈছ ছেকেণ্ডত আৰু আজি সূৰ্যাস্ত হ'ব পাঁচ বাজি চল্লিছ মিনিট সাতচল্লিছ ছেকেণ্ডত আজিৰ দিনটো ৰাহুকাল আছে দুপৰীয়া দুই বাজি একত্ৰিছ মিনিটৰ পৰা সন্ধ্যা চাৰি বাজি ছয় মিনিটলৈ আৰু আজিৰ দিনটোৰ বিশেষ শুভ সময় হ'ব পুৱা ছয় বাজি ঊনৈছ মিনিটৰ পৰা পুৱা সাত বাজি পাঁচ মিনিটলৈ আজি জন্ম হ'লে জাতক জাতিকাৰ সিংহ ৰাখি ক্ষেত্ৰীয় বৰ্ণ আৰু নৰকণ হ'ব আৰু যদি আজি আদ্যাদিত হয় তেতিয়া কান্তা যোগাব খাদ্যত আজি কোমোৰা নিষিদ্ধ সেইফলসমূহ আৰম্ভ কৰাৰ আগতেই ভিডিঅ'টো লাইক কৰি দিবলৈ আপোনাক আমি অনুৰোধ জনাইছোঁ আহক এতিয়া আৰম্ভ কৰোঁ আজিৰ দিনটো আপোনাৰ কেনেদৰে পাৰ হ'ব ক্ৰমান্বয়ে মেঘৰাশিৰ পৰা কৰ্মক্ষেত্ৰত আজি আপোনাৰ অকস্মাত কোনো শুভ সংবাদ লাভ হ'ব য'ত আপোনাৰ বহুদিনীয়া পৰিশ্ৰমৰ সফলতাৰ আশা থাকিব নিবনুৱাই আজি আৰ্থিক উন্নতিৰ কোনো নতুন সংযোগ লাভ কৰিব ইয়াত আপোনাৰ সৌভাগ্য আশা থাকিব শিক্ষাৰ সকলো দিশতে আপোনাৰ উন্নতি অব্যাহত থাকিব আজি কোনো সামগ্ৰী প্ৰাপ্তিটো আপোনাৰ বাঞ্চা পূৰণ হ'ব প্ৰেমৰ পৰিৱেশ আজি সামান্য নিম্নমানৰ প্ৰিয়জনৰ দৈহিক দুৰ্বলতাও আজি ইয়াৰ প্ৰধান কাৰণ গৃহত কোনো সম্পদ ক্ৰয় কৰি গৃহসুখত আপুনি সুখী হ'ব পাৰিব গৃহত কোনো পুণ্য কৰ্ম আয়োজনৰ আঁচনিও ল'ব পাৰে ব্যৱসায়ত আপোনাৰ খৰচ বাঢ়িলেও আজি অৰ্থ সমস্যা অনুভৱ নহয় কিন্তু আজি স্বাস্থ্যৰ প্ৰতি অধিক মনোযোগৰ আৱশ্যক হ'ব আপোনাৰ আজি ৰঙা ৰং আৰু ন সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ বিশেষলৈ আজি আপোনাৰ কোনো কৰ্মৰ বাবে যাতে কৰ্মৰ পৰিৱেশত আপুনি আনৰ সমালোচনাৰ সন্মুখীন হ'ব নালাগে তাৰ প্ৰতি লক্ষ্য ৰাখক নিবনুৱাই বন্ধুৰ লগত হোৱা বাদ বিবাদ আদিত যাতে বন্ধু হ্ৰাস নাপায় তাৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব আপোনাৰ আজিৰ ভ্ৰমণো কষ্টকৰ হ'ব শাৰীৰিক দুৰ্বলতাৰ ফলত শিক্ষাৰ পৰিৱেশ নিম্নগামী নহ'বলৈ আজি আপুনি যত্ন ল'ব লাগিব প্ৰিয় ব্যক্তিৰ মতামতসমূহত আজি আপুনি সমৰ্থন জনাব নোৱাৰিব আপোনাৰ আচৰণত যাতে পৰিৱেশৰ আনন্দ নকমে তাৰ প্ৰতিও আপোনাক যত্নৰ প্ৰয়োজন হ'ব দূৰৰ কোনো আপোন ব্যক্তিৰ পৰা পোৱা শুভ সংবাদে গৃহসুখ বৃদ্ধি কৰিব ব্যৱসায়িক আজি অৰ্থ সমস্যাই আমনি কৰিব পাৰে তাৰোপৰি চোৰ আৰু জুইৰ পৰাও আজি আপুনি অধিক সাৱধানতা ল'ব লাগিব আপোনাৰ আজি সোণালী ৰঙাৰ ছয় সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰঙাৰ দুই সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ মিথুন ৰাখিলৈ বিভিন্ন ব্যক্তিগত সমস্যাৰ বাবে আজি আপোনাৰ কৰ্ম পৰিৱৰ্তন হ'ব পাৰে স্বাস্থ্য সম্পৰ্কীয় ক্ষেত্ৰত যাতে ভুল চিকিৎসা নহয় তাৰ প্ৰতিও আপোনাক লক্ষ্য ৰখা আৱশ্যক নিবনুৱাই কোনো ব্যক্তিৰ আচৰণত নিজৰ সংযম বঢ়াব লগা হ'ব এনে ব্যক্তিৰ লগত বিবাদ আদি হ'লে আপোনাৰ গোপন শত্ৰু বৃদ্ধিৰ আশংকা থাকিব শিক্ষাত উন্নতি অব্যাহত থাকিব যদিও আজি বন্ধুৰ সংগত আপোনাৰ সঞ্চিত ধন ক্ষয় হ'ব তাৰোপৰি আপোনাৰ মূল্যৱান সময়ো নষ্ট হোৱাৰ আশংকা আছে প্ৰিয় ব্যক্তিৰ সংগত কিছু উন্নত সময় আজি আপুনি অতিবাহিত কৰিব পাৰিব যদিও ইয়াৰ বাবে আপুনি দিনৰ শেষলৈ ৰ'ব লগা হ'ব পাৰে গৃহত কোনো অপ্ৰত্যাশিত উৎসৰ পৰা আপোনাৰ অৰ্থাগমত আপোনাৰ অৰ্থ সমস্যা আঁতৰিব পুত্ৰ কন্যাৰ সৌভাগ্যই গৃহসুখ বৃদ্ধি কৰিব ব্যৱসায় পৰিৱেশ অতি উন্নত আজি আপুনি কোনো সম্পদো ক্ৰয় কৰিব পাৰে আজি আপোনাৰ বগা ৰঙাৰ দুই সংখ্যা অধিক হ'ব থাকিব আৰু ৰঙা ৰঙা আৰু ন সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ কৰ্কট ৰাখিলৈ কৰ্মৰ পৰিৱেশত কোনো ব্যক্তিৰ আচৰণত অসন্তুষ্ট হৈ যাতে বিতৰ্ক আদিত লিপ্ত নহয় তাৰ বাবে আপুনি যত্ন লোৱা আৱশ্যক পৰিৱেশৰ কোনো গুৰুত্বপূৰ্ণ দিশত আপুনি শুভাকাংক্ষী বন্ধুৰ সহযোগত আজি উপকৃত হ'ব নিবনুৱা ভ্ৰমণ কষ্টকৰ আৰু ব্যয়বহুল হ'ব যদিও ভ্ৰমণত আপোনাৰ সফলতাও থাকিব শিক্ষাৰ্থীয়ে যিকোনো পৰিৱেশতে স্বাস্থ্যত সামান্য হ'লেও আঘাত নাপাবলৈ আজি সাৱধানতা লোৱা অতি আৱশ্যক প্ৰেমৰ দিশত কোনো ব্যক্তিক আজি আপুনি সহযোগিতা আগবঢ়াব লগা হ'ব ইয়াৰ ফলত অৱশ্যে সম্পৰ্কত উচ্চতা বঢ়াব পাৰিব গৃহত আপোনজনৰ স্বাস্থ্যৰ বাবে আপুনি আপোনাৰ খৰচ বঢ়াব লগা হ'ব পাৰে আনহাতে আজি অৰ্থ সমস্যাই আপোনাক আমনি কৰিব ব্যৱসায়ত উপাৰ্জন আজি আপোনাৰ কমিব পাৰে লগতে জুইৰ পৰাও বিশেষ সাৱধানতা আপুনি ল'ব লাগিব আজি আপোনাৰ বগা ৰঙা ছয় সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰঙা আৰু ন সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ সিংহ ৰাখিলৈ কৰ্মৰ পৰিৱেশত আজি আপোনাৰ কৰ্মৰ দায়িত্ব বাঢ়িব কোনো সহকৰ্মী বন্ধুৰ অনুপস্থিতিও ইয়াৰ প্ৰধান কাৰণ শিক্ষাৰ কোনো দিশত আপুনি স্থান লাভ কৰি উৎসাহিত হ'ব পাৰিব বন্ধুৰ সমাজত আপোনাৰ মান বাঢ়িব নিবনুৱাই আজি নতুন কোনো উন্নত কৰ্মৰ সন্ধান লাভ কৰিব আনহাতে অৰ্থ কষ্ট আজি আপোনাৰ মন কষ্টৰ কাৰণ হ'ব প্ৰিয় ব্যক্তিৰ সংগত কোনো ধৰ্মীয় কৰ্মত অংশগ্ৰহণ কৰি আজি আপুনি এটা সুন্দৰ দিন অতিবাহিত কৰিব পাৰিব গৃহত আজি ভূমি বাহন আদি নতুন গৃহ আদিৰ সমস্যা সমাধান হ'ব ব্যৱসায়ত উপাৰ্জনত আপোনাৰ সন্তুষ্টি থাকিব তাৰোপৰি কোনো অপ্ৰত্যাশিত উৎসৰ পৰা অকস্মাত ধন প্ৰাপ্তিটো আপুনি সন্তুষ্টি লাভ কৰিব পাৰিব আজি আপোনাৰ ৰঙা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু আঠ সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ কন্যাৰাশিলৈ একাধিক অতিৰিক্ত কৰ্মত আপুনি ব্যস্ত থাকিব লগা হ'ব যদিও পৰিৱেশত ক্ষমতা বৃদ্ধিত আপোনাৰ সন্তুষ্টিও থাকিব নিবনুৱাই আজি নতুন কোনো কৰ্মৰ সন্ধান লাভ কৰি সৌভাগ্যৰ আশা কৰিব পাৰিব পৰীক্ষা আদিত আপুনি আশা কৰা ধৰণেই নিজৰ স্থান অক্ষত ৰাখিব পাৰিব আৰু ইয়াৰ ফলত জ্ঞান বিদ্যা অৰ্জনৰ প্ৰতি আপোনাৰ আগ্ৰহও বাঢ়িব সামান্য হ'লেও প্ৰিয় ব্যক্তিৰ সংগত আজি আপুনি কিছু উন্নত সময় অতিবাহিত কৰিব পাৰিব কিন্তু প্ৰিয় ব্যক্তিৰ কোনো মন্তব্যত আপুনি অসন্তুষ্ট হ'লেও পৰিৱেশ আপোনাৰ পক্ষতে থাকিব আজি অৰ্থ কষ্ট আপোনাৰ মনৰ কষ্টৰ কাৰণ হ'ব পাৰে বৃহৎ কোনো ধৰ্মীয় কৰ্মত আপুনি আজি অংশগ্ৰহণ কৰিব লগা হ'ব তাৰ লগতে বাহন আদি সম্পদ ক্ৰয়ৰ আঁচনিও তৈয়াৰ কৰিব পাৰে ব্যৱসায় পৰিৱেশ আন দিনৰ তুলনাত আজিৰ দিনটো বহুত উন্নত আনহাতে আজি আপোনাৰ পৰিশ্ৰম বাঢ়িব আজি আপোনাৰ ৰঙা ৰং আৰু ন সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ তোলাৰাশিলৈ কৰ্মদক্ষতাৰ বাবে আজি আপুনি কৰ্মৰ পৰিৱেশত জ্যেষ্ঠ বিষয়াৰ পৰা প্ৰশংসিত হ'ব কিন্তু অকস্মাত স্বাস্থ্যজনিত কাৰণত যাতে আপুনি কৰ্ম পৰিৱৰ্তন কৰিব লগা নহয় তাৰ প্ৰতিও যত্ন ল'ব লাগিব নিবনুৱাই কোনো সংবাদত সেইটো দুঃচিন্তাগ্ৰস্ত হ'ব পাৰে তাৰোপৰি আজি অৰ্থ কষ্টও আপোনাৰ মনো কষ্টৰ কাৰণ হ'ব শিক্ষাৰ্থীয়ে কোনো দিশত হোৱা সামান্য ব্যৰ্থতাত দুৰ্বল নহ'বলৈ মনোবল বঢ়াব প্ৰিয় ব্যক্তিৰ সংগপ্ৰাপ্তি নহ'লেও পৰিৱেশ উন্নত সংযোগতো সুখ থাকিব আন কোনোবাই বিবাহৰ সংযোগত আজি অগ্ৰগতি লাভ কৰিব কোনো নতুন অতিথিৰ আগমনত গৃহসুখ বৃদ্ধি পাব আনহাতে কোনো আপোনজনৰ স্বাস্থ্যই আপোনাক চিন্তাত ৰাখিব পাৰে ব্যৱসায়ীয়ে মত পাৰ্থক্যৰ ফলত সহযোগী কৰ্মীৰ লগত যাতে বাদ বিবাদ আদি নহয় তাৰ প্ৰতি লক্ষ্য ৰাখক আৰ্থিক লেনদেনৰ সময়তো যাতে আপুনি অসৎ ব্যক্তিৰ দ্বাৰা ক্ষতিৰ সন্মুখীন নহয় তাৰ প্ৰতিও সাৱধানতা ল'ব লাগিব আপোনাৰ আজি বগা ৰঙা দুই সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰঙা আৰু ন সংখ্যা অধিক অশুভ হ'ব এবাৰ আমি আহোঁ বিচি কেৰাহীলৈ বিভিন্ন প্ৰকাৰৰ বেমেজালি আৰু একাধিক অতিৰিক্ত কৰ্মৰ চাপ আজি আপোনাৰ মানসিক ব্যস্ততা আৰু চিন্তাৰ কাৰণ হ'ব আজি অধিক মানসিক ব্যস্ততাৰে আপোনাৰ দিনটো অতিক্ৰম হ'ব নিবনুৱাই আজি নতুন কোনো কৰ্মৰ সন্ধান লাভ কৰি উৎসাহিত হোৱাৰ লগতে আজি কোনো সম্পদো আপুনি ক্ৰয় কৰিব পাৰে স্বাস্থ্যজনিত কাৰণত যাতে শিক্ষাৰ পৰিৱেশ নিম্নগামী নহয় তাৰ বাবে শিক্ষাৰ্থীয়ে আজি অকস্মাত হ'ব পৰা যিকোনো আঘাতৰ পৰাও আপুনি সংগত কিছু উন্নত সময় আজি আপুনি অতিবাহিত কৰিব পাৰিব আজি কাৰোবাৰ বাবে নতুন সংযোগো ৰোমাঞ্চকৰ হ'ব গৃহ পৰিৱেশত অকস্মাত সম্পত্তিৰ সমস্যা সমাধানত যাতে আপোনাৰ খৰচ নাবাঢ়ে তাৰ প্ৰতি লক্ষ্য ৰাখক আজি কোনো প্ৰাণীৰ আঘাতৰ পৰাও আপুনি সাৱধানতা ল'ব লাগিব ব্যৱসায় উন্নত আজি অধিক ব্যস্ততাৰে আপোনাৰ দিনটো অতিক্ৰম হ'ব উপাৰ্জনত সন্তুষ্টি থাকিব আপোনাৰ আজি সোণালী ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰং আৰু ন সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ ধনুৰাশিলৈ কোনো অপ্ৰত্যাশিত সংবাদত আজি অকস্মাত আপোনাৰ কৰ্ম পৰিৱৰ্তন হ'ব পাৰে বিভিন্ন ব্যক্তিগত সমস্যাই বাধাই আপোনাক মানসিকভাৱে আজি ব্যস্ত ৰাখিব নিবনুৱা আজি ভ্ৰমণ কষ্টকৰ আৰু ব্যয়বহুল হ'ব কিন্তু আপুনি সৎ বন্ধুৰ সংগত সুখী হ'ব পাৰিব শিক্ষাৰ্থীয়ে বন্ধুৰ পৰামৰ্শ গ্ৰহণ কৰি কোনো দিশত যাতে ব্যৰ্থ নহয় তাৰ প্ৰতি লক্ষ্য ৰাখক আজি সকলো দিশতে আপোনাৰ নিজৰ সিদ্ধান্ত শুদ্ধ থাকিব আজি আপোনাৰ প্ৰিয় ব্যক্তিক আপুনি কোনো প্ৰকাৰ সহযোগিতা দিব লগা হ'ব আনহাতে আজি অৰ্থ সমস্যাই আপোনাক আমনি কৰিব গৃহত কোনো ধৰ্মীয় কৰ্ম আয়োজনৰ যুগ আজি ভোগবিলাসতো আপোনাৰ খৰচ বাঢ়িব ব্যৱসায়ত অৰ্থাগম অব্যাহত থকাৰ পাছতো আপোনাৰ আজি সন্তুষ্টি সামান্য কমিব আজি আপোনাৰ সোণালী ৰং আৰু আঠ সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ মকৰ ৰাখিলৈ আপোনাৰ স্বাস্থ্যত সামান্য দুৰ্বলতা অনুভৱ হ'ব পাৰে কিন্তু কৰ্মতো আপোনাৰ উন্নতি অব্যাহত থাকিব নিবনুৱাই আশা কৰি থকা কোনো শুভ সংবাদ আজি লাভ কৰিব ইয়াত আপোনাৰ সৌভাগ্যৰ আশাও থাকিব শিক্ষাৰ্থীয়ে সকলো দিশতে অগ্ৰগতি অব্যাহত ৰাখিব পাৰিব আজি নতুন কোনো সহপাঠীৰ লগত পৰিচয় হৈ আপুনি আপোনাৰ সৎ বন্ধুৰ সংখ্যাও বঢ়াব পাৰিব প্ৰিয় ব্যক্তিৰ সংগত দিনটো অধিক আনন্দময় কৰি গঢ় দিবলৈ আজি আপুনি বিবাদিত বিষয়সমূহৰ পৰা আঁতৰি থাকিব লাগিব পুত্ৰ কন্যাৰ সৌভাগ্যই গৃহসুখ বৃদ্ধি কৰিব দূৰণিৰ আত্মীয়ৰ শুভ সংবাদেও আজি পাৰিবাৰিক সুখ বঢ়াব ব্যৱসায়ত উপাৰ্জন থাকিব যদিও আপোনাৰ সন্তুষ্টি নাথাকিব কিন্তু কোনো উৎসৰ পৰা অকস্মাত প্ৰাপ্যধনৰ আদায় প্ৰাপ্তিত আপোনাৰ অৰ্থ সমস্যা আঁতৰিব আপোনাৰ আজি ৰঙা ৰং আৰু ন সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ কুম্ভৰাশিলৈ কৰ্মক্ষেত্ৰত কোনো ব্যক্তিৰ লগত হোৱা বিতৰ্কই যাতে আপোনাৰ গোপন প্ৰতিদ্বন্দ্বী বৃদ্ধি নকৰে আজি তাৰ প্ৰতি আপুনি লক্ষ্য ৰাখিব লাগিব নিবনুৱাই যান বাহনত ভ্ৰমণৰ সময়ত স্বাস্থ্যৰ প্ৰতি অধিক মনোযোগ দিয়ক শিক্ষাৰ্থীৰ বাবে দিনটো উদ্বিগ্নতাৰে অতিক্ৰম হ'ব পাৰে কিন্তু দিনৰ শেষলৈ আপুনি আশা কৰা শুভ সংবাদ লাভ কৰিব আজি বন্ধুৰ সংগত আপোনাৰ সঞ্চিত ধন ক্ষয় নহ'বলৈও আপুনি লক্ষ্য ৰাখিব লাগিব প্ৰিয় ব্যক্তিৰ ওপৰত কোনো কাৰণত আপোনাৰ অসন্তোষ থাকিব পাৰে তথাপিতো সামান্য সময়ৰ বাবে হ'লেও সংগপ্ৰাপ্তিত সুখী হ'ব পাৰিব যদিও আপোনাৰ মতামতসমূহত আজি প্ৰিয় ব্যক্তিৰ সমৰ্থন নাথাকিব বৃহৎ পুত্ৰ কন্যাৰ স্বাস্থ্যৰ বাবে আপুনি অকস্মাত খৰচ বঢ়াব লগা হ'ব পাৰে আনহাতে খৰচ বাঢ়িলেও আপোনাৰ আজি অৰ্থচিন্তা অনুভৱ নহয় ব্যৱসায়ত আপোনাৰ পৰিশ্ৰম বাঢ়িব কিন্তু অৰ্থাকমত সন্তুষ্টি কমিব আজি আপোনাৰ বগা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰং আৰু ন সংখ্যা অধিক অশুভ হ'ব শেষত আহোঁ আমি মীনৰাশিলৈ কৰ্মৰ পৰিৱেশত কোনো ব্যক্তিৰ লগত যাতে আপোনাৰ বাদ বিবাদ আদি নহয় তাৰ প্ৰতি লক্ষ্য ৰাখক কিয়নো ইয়াৰ ফলত গোপন শত্ৰু বৃদ্ধিৰ আশংকা বাঢ়িব শিক্ষাৰ্থীয়ে সকলো দিশতে নিজৰ বিজয় অব্যাহত ৰাখিব পাৰিব পৰীক্ষা আদিৰ ক্ষেত্ৰতো স্থান লাভ কৰিয়াই আপোনাৰ উচ্চ শিক্ষাৰ আশা আজি পূৰণ হ'ব নিবনুৱা আজিৰ ভ্ৰমণ কষ্টকৰ আৰু ব্যয়বহুল হ'ব প্ৰিয় ব্যক্তিৰ ওপৰত কোনো কাৰণত আপোনাৰ অসন্তোষ থাকিব পাৰে আৰু অসন্তোষ থাকিলেও পৰিৱেশ আপোনাৰ পক্ষতে থাকিব আজি প্ৰিয় ব্যক্তিক আপুনি কোনো প্ৰকাৰ সহযোগিতাও দিব লগা হ'ব পাৰে আৰু আন কোনোবাই আজি বিবাহৰ সংযোগত আশা কৰা ধৰণে অগ্ৰগতি লাভ কৰিব গৃহত বিভিন্ন দিশত আজি আপোনাৰ খৰচ বাঢ়িব কিন্তু অৰ্থ সমস্যা অনুভৱ নহয় কোনো পুৰণা বন্ধুৰ আগমনতো গৃহসুখ বৃদ্ধি পাব ব্যৱসায় পৰিৱেশ আন দিনৰ তুলনাত আজিৰ দিনটো বেছি উন্নত অৰ্থাগমতো আপোনাৰ সন্তুষ্টি থাকিব আজি নতুন আৰ্থিক সংযোগেও আপোনাক উৎসাহ থাকিব আজি আপোনাৰ বগা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব ৰঙা ৰং আৰু ন সংখ্যা অধিক অশুভ হ'ব প্ৰিয় দৰ্শক বন্ধু অনুগ্ৰহ কৰি আজিৰ ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিব লগতে আজি ৰাশিফল চাই আপুনি কেনে পালে আৰু আপোনাৰ কেনেদৰে মিলিছে আমাক কমেণ্ট কৰি জনাব কোনো ধৰণৰ প্ৰশ্ন থাকে যদি কমেণ্ট বক্সত লিখক আমি আপোনাক সহায় কৰি অতিশয় আনন্দিত হ'ব পাৰিম অহাকালিলৈ আপোনাক পুনৰ লগ পোৱাৰ প্ৰতিশতিৰে আজিলৈ বিদায় লৈছোঁ ধন্যবাদ